অ দাইটি ঐ এই ফুলপাহ দিম আৰু একদম বিয়া পাতিম একদম এইবাৰ ফুলপাহ দিলেই আৰু তোক আৰু কোনেও ৰখাব অ নোৱাৰে দাইটি একদম তোৰ বিয়া বাবাটো বহুত ভাল বুজিছ কত মানুহৰ বিয়া পাতিলে হেই এইটো এইবিলাক নুশুনে নহয় অ দাইটি লাগিব নেকি দিবলৈহে আহিছো ঐ মজা এই মানিক মহাজনৰ ঘৰ কোনটো মানিক মহাজনৰ ঘৰ গৈ আহি থাকচোন কোনখন গৈ বেয়া চাই নাপাব মজা অ দাইটি এই মানুহটো কিবা এটা দিলেহেঁতেন মদ খাই আহিছে শুনা নাই তই আৰু মানুহ বিচাৰি নাপাওঁ কথা সুধিবলৈ ই মদ খাইহে আহিছে বলক দাইটি বলক এইবিলাক বাট কটা মানুহ বাবাক পালো আহি আছে দেখোন ঐ কি ভাবি আছ সোনকালে বহুত দূৰ मेरे सपनों की रानी कब आएगी तू আৰে এই টেঙাটোৱে আজি কি কৰে ঠিক নাই তই মাল লগাব যেনহে পাই সোনকালে ঐ কি ভাবি আছ অ দাইটি সপোনত দেখা ছোৱালীজনী কোনজনী এইজনী কি এইজনী হেৰ' এজনী ছোৱালী নহয় শুনাচোন ধেৎ তেৰি। কৰি আছ নহয়। লোৱা আকৌ ঐ এজনী ছোৱালী নহয় কপালত সেই ৰঙাবেলি জিলিকি থকা দেখা নাই অ দাইটি বিয়া হোৱা ছোৱালীহে বিয়া হোৱা ছোৱালী ৰবাচোন মোকো লৈ যোৱাচোন ৰবাচোন মোকো লৈ যোৱা যাওক মই নহয় যাওক ফুলপাহক এতিয়া কি কৰা যায় এই পাহটো মই ললে বা কি অথন্তৰ হয় ৰবি ইমান এইজনীও দৌৰিছে এই চব মানে ৰবি ভগৱানে মোকহে সাহসটো নিদিলে সাহসটো মই গোটাবই পৰা নাই নহয় এই পাহ দেখোন ধুনীয়া ফুল ইমান ধুনীয়া ধুনীয়া গোন্ধ ক'ত আছা নো ৰ'বা না ক'ত আছা মই গৈছো ৰ'বা না মদ খাব পাৰো কিন্তু কাৰো অন্যায় নকৰো বেলেঞ্চ আছে দস্তুৰত মদ খালো বুলিয়ে সমাজে হাৰায় মদাহীন জাত বুলি
চালা লোকেলটো খাওঁ বুলিয়েই মই মদাহি আৰু ৰঙা খোৱাবোৰ কি হে? ঐ ৰাস্তা নিজৰ জেগাত থাক মই মাল খাই আহিছো বুলি ইটিকিং কৰিছ চব চিধা চিধি থাক ও মইনা কোনবিধতাই চজিলে তোমাৰ পদুম চকুতি ভাল লাগি যায় ৰে এই কি কৰি আছা ৰে চেক পথাৰত পানীয়ে হোৱা নাই কি যে হ'ব নহয় এইটো নেদেখানে কিয় আগলি কথা পুতেকটো এইটো আকৌ ইয়াত কি এইপাচোন ধুনীয়া ফুল বাহ ক'ত আছা ময়ো যাম ৰ'বা ৰ'বাচোন মোকো লৈ যোৱা চাল্লা এই সোপা শান্তি নাই বাবাৰ পৰা পলাই পলাই এই সুখ খাবলৈ আহিছো এই সোপাৰ পৰা এইপা দেখোন বাবাই দিয়া ফুল ক'ত আছা ময়ো যাওঁ ৰ'বা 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 ভাগৰ লাগিছে আৰু বতৰটো দেখোন বেয়া হৈ আহিছে এই কি ভেজালত পৰিলো এইটো চালা ধ্বংস কৰি দিলে সি মোৰ কেৰিয়াৰ নষ্ট কৰিলে সি মোৰ কেৰিয়াৰ নষ্ট কৰিলে ৰ'বা না ক'ত গৈছা ময়ো গৈছো ৰ'বা না ৰ'বাচোন ৰ'বা না ৰ'বা এইটো চোন বাবাজী লগৰটো আৰে চব দৌৰি আছে যে বাবাজী ফুলৰ কামাল নহয়তো এই বাবা কি কৰিলা এখন ছোৱালী বোৱাৰীটো দৌৰিছে ল'ৰাবিলাকো দৌৰিছে ভাগ্য ভাল মই যে তুলি নললো নহ'লেতো ময়ো দৌৰি থাকিলোহেঁতেন শেষ কৰিলি আৰু তই কেৰিয়াৰ ধ্বংস কৰিলি আৰু কেৰিয়াৰ ধ্বংস কৰিলি আৰু বিয়া পাত নেলাগে তই বিয়া পাতিব এইগাল কোন এই আধা মৰাটোৱে দৌৰাই আছে আজি সতি 3বাৰ দৌৰিছো বাবা কি ফুল দিলা তুমি কি ফুল দিলা এতিয়া বাবাজীৰ ফুল বাবাজীয়েহে পাৰিব
বাবাজীৰ ওচৰলৈকে যাওঁ অ' বাবা আকৌ গৈ আছো বাবা চিংকু বাবা অ' বাবা বচাওক বাবা বচাওক কি হ'ল গৰু ধপলিয়াই আহিছ এইবাৰ বৰ বিপদ এটা হ'ল এই আপুনি যে দিছিল ফুলপাহ সেই পাহ লৈ আমি গৈ আছিলো সেই তেতিয়া বা আপুনি বৰ কাৰা ঔষধ পাহ দিলেহে এই যে ছোৱালী বোৱাৰী দৌৰিছেতো দৌৰিছে সেই ল'ৰাবিলাকো দৌৰি আছেচোন গোটেইখন সেই জাক ফুৰা গৰুৰ দৰে ইটোৰ পাছত সিটোৰ পাছত ইটো গোটেই পথাৰখন ঢপলিয়াই আছে বচাওক বাবা অপব্যৱহাৰ বাবা এই সেই খেলি মেলিখন কৰিলে নহয় অপব্যৱহাৰ কৰিছা তোমালোকে বচাওক আৰু কিবা এটা কৰক আৰু চব ঠিক হৈ যাব পুষ্প শক্তি বিনাশে নমঃ সব ঠিক হৈ যাব বাবা সব ঠিক হৈ যাব বাবা বচালে আপুনি আহিছো বা এই আপোনাৰ সৰু বাবাটো তোৰ ধপ পলিয়াই আছে দেখুৱাব লাগিব ন মোক শিকাই দিয়া নাই